নমস্কার অঙ্কিতা, আপোনালোকে চাই আছে ই নিউজ এনি আৰু এই মুহূৰ্তত দবকাৰ এটা খবৰ আপোনালোকৰ বাবে লৈ আহিছো। নিশাৰ ভাগত দবকাৰ টোলগেটত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। টোলগেটৰ কৰ্মচাৰীয়ে ছাগলী চুৰ কৰি বনভোজ খোৱাৰ অভিযোগ উত্থাপিত কৰে স্থানীয় ৰাইজে। আমি জনাইছো আপোনালোকক এই খবৰটো এই মুহূৰ্তত উত্তপ্ত হৈ পৰে দবকাৰ টোলগেট আৰু নিশাৰ ভাগত সেই ঘটনা সংঘটিত হোৱাৰ পাছত ৰাইজ ওলাই আহে। সেই টোলগেটৰ চৰকাৰী যিসকল কৰ্মচাৰী আছে সেই কৰ্মচাৰীসকলৰ বিৰুদ্ধে অভিযোগ উত্থাপিত কৰিছে যে ছাগলী চুৰ কৰি টোলগেটৰ সেই কৰ্মচাৰীসকলে বনভোজ খাইছে। দবকাৰ মদাৰতলী স্থিত টোলগেটৰ কৰ্মচাৰীয়ে ছাগলী চুৰ কৰি বনভোজ খোৱাৰ অভিযোগ উত্থাপিত কৰিছে স্থানীয় ৰাইজে। আৰু স্থানীয় ৰাইজে টোলগেটৰ কাষত থকা পথাৰৰ পৰা উদ্ধাৰ কৰিছে ছাগলীৰ ছাল। আৰু এই ঘটনাক লৈ নিশা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। টোলগেটৰ নিচেই কাষতে দবকাত এই ঘটনা সংঘটিত হৈছে আৰু স্থানীয় ৰাইজে আহি উত্তপ্ত কৰি তোলে পৰিস্থিতি। আৰু এই দৃশ্য আমি আপোনালোকক দেখুৱাইছো, নিশাৰ ভাগৰ দৃশ্য। ছাগলী চুৰ কৰি এবাৰ টোলগেটৰ কৰ্মচাৰীয়ে বনভোজ খোৱা পৰিলক্ষিত হৈছে। দবকাত এই ঘটনা সংঘটিত হৈছে, স্থানীয় ৰাইজে উত্তপ্ত কৰি তোলে পৰিস্থিতি আৰু তেওঁলোকে ছাগলীৰ ছাল পৰ্যন্ত উদ্ধাৰ কৰিছে ওচৰৰ পথাৰৰ পৰা। আমি আপোনালোকক দেখুৱাইছো দবকাৰ টোলগেটত নিশা এইদৰে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। টোলগেটৰ কৰ্মচাৰীসকলৰ বিৰুদ্ধে এই অভিযোগ উত্থাপিত কৰিছে স্থানীয় ৰাইজে। আৰু স্থানীয় ৰাইজৰে ছাগলী চুৰ কৰি বনভোজ খাইছিলে সেই কৰ্মচাৰীসকলে। আৰু তাৰ পাছতে উত্তপ্ত হৈ পৰে নিশাৰ ভাগত পৰিস্থিতি। আমি দেখুৱাইছো এফালে টোলগেটৰ কৰ্মচাৰীসকল তেওঁলোকে কেমেৰা দেখি পলায়ন কৰাও দেখিবলৈ পোৱা গৈছে। আৰু আনফালে আছে স্থানীয় ৰাইজ আৰু তেওঁলোকে এই অভিযোগ উত্থাপিত কৰিছে। মন্তব্য আছে আমাৰ হাতত, আমি মন্তব্য শুনাব বিচাৰিছোঁ। তবকা আপোনাৰ মিকিৰ চৰ্দাৰ গাঁৱত আমি সংস্থাপন কৰিছে আৰু টোলগেটখন সংস্থাপন কৰাৰ পিছৰে পৰা এই অঞ্চলৰ ৰাইজে অভিযোগ কৰা মতে বিভিন্ন সময়ত চুৰিকাণ্ড বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। বিগত দিনৰ পৰা ইতিমধ্যে এটা ছাগলী খাতি তেওঁলোকে বনভোজ খোৱা পৰিলক্ষিত হৈছে, হাতীলৈতো উদ্ধাৰ কৰা হৈছে, ইতিমধ্যে আৰক্ষীক খবৰ দিয়া হৈছে। আৰু টোলগেট কৰ্তৃপক্ষৰ কিছুমান কৰ্মচাৰীয়ে তেওঁলোকে বিষয়ববী আছিল, তেওঁলোকে 20,000 টকা দিম বুলি পৰিয়ালক কৈ এতিয়া টকাও দিয়া নাই। গতিকে আমি হোজাই জিলা কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে হোজাই জিলা প্ৰশাসনৰ দাবী উত্থাপন কৰিছোঁ, অতি সোনকালে অবৈধ টোলগেটখন প্ৰথমে বন্ধ কৰিব লাগে আৰু যিসকল কৰ্মচাৰীয়ে চুৰিকাণ্ডৰ লগত জড়িত আছে তেওঁলোকক গ্ৰেপ্তাৰ কৰি কঠোৰ শাস্তি প্ৰদান কৰিব লাগিব আৰু অনাগত দিনত এই অঞ্চলত যিমান চুৰিকাণ্ড হ'ব সম্পূৰ্ণৰূপে দায়বদ্ধ হ'ব টোলগেট কৰ্তৃপক্ষ। ইতিমধ্যে আমি খবৰ ল'বলৈ তেওঁলোকক গৈছিলোঁ, তেওঁলোকে কৈছে যে সম্পূৰ্ণ তেওঁলোকৰ 5-6 জনমান মানুহে এইটো আনি বনভোজ খাইছে, কোনোবা জড়িত আছে কোনোবা জড়িত নাই। কিন্তু আমি যি সময়ত তেওঁলোকৰ ওচৰত গৈছিলোঁ তেওঁলোকৰ সম্পূৰ্ণ নিচাযুক্ত বস্তু ৰখা আছে, মদ খাই আছে তেওঁলোকে। আৰু মোৰ সন্দেহ হৈছে যে এই বনভোজ খোৱাৰ কাৰণে যিখন ছাগলী কাটিছে সেই ছাগলীৰ মাংস দি ইতিমধ্যে যিটো গোন্ধ ওলাইছে ছাগলীৰ মাংসৰে তেওঁলোকে মদ খোৱা পৰিলক্ষিত হৈছে। গতিকে আৰক্ষী বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগিব, অন্যথা ইয়াৰ বিৰুদ্ধে তীব্ৰতৰ আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম। অৱকা আৰু এই মন্তব্য আমি শুনাইছো, তেওঁলোকে অভিযোগ উত্থাপিত কৰিছে আৰু অৱশেষত তেওঁলোকে প্ৰমাণ পাইছে যে টোলগেটৰ এইসকল কৰ্মচাৰীয়ে ছাগলী চুৰ কৰি বনভোজ খাইছিল। যি অভিযোগ তেওঁলোকে উত্থাপিত কৰিছিল সেই অভিযোগ দিয়াৰ পাছত উত্তপ্ত হৈ পৰিছে পৰিস্থিতি। আৰু দবকাত নিশাৰ ভাগত
এই ঘটনা সংঘটিত হৈছে স্থানীয় রাইজ উলাই আহিছে আৰু তেওঁলোকে এই সকল কৰ্মচাৰীৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰা পৰিলক্ষিত হৈছে এটা সকলে 20,000 হয় 4,500 টাকা।